সাবস্ক্রাইব কৰিব এই টিউটোৰিয়েল হোম আৰু বেল আইকন দবাই দিব যাতে নতুন নতুন ভিডিঅ'ৰ আপডেট পাই থাকে। ওয়েলকাম টু মাই ইউটিউব চেনেল এই টিউটোৰিয়েল হোম। এইটো ভিডিঅ'ত আমি আজি শিকিম যে কেনেকৈ মাধ্য নিৰ্ণয় কৰা হয়। ঠিক আছে, মাধ্যবোৰ আমি ইজিলি কেনেকৈ নিৰ্ণয় কৰিম, মাধ্যৰ পদ্ধতিবোৰ কি কি, এই গোটেইখিনি আমি এই ভিডিঅ'ত আজি কি কৰিম আলোচনা কৰিম। আৰু মই আশা কৰিছোঁ যে এই ভিডিঅ'টো চালে মাধ্যৰ যিমান আছে গোটেইখিনি তোমাৰ কনসেপ্ট ক্লিয়াৰ হ'ব। আৰু SSLC 2023 যদি মাধ্যৰ ওপৰত কোশ্চিন আহে 3 মাৰ্কৰ বা 4 মাৰ্কৰ আৰু তোমালোকে 100% এনসাৰ কৰিব পাৰিবা। মাধ্যৰ কথা ক'লে মাধ্য নিৰ্ণয় কৰিবলৈ হ'লে মাধ্য নিৰ্ণয় কৰাৰ পদ্ধতি বিষয়ে আমাৰ শিকিব লাগিব। যে মাধ্য নিৰ্ণয় কৰাৰ পদ্ধতি হৈছে তিনিটা পদ্ধতিতে আমি কি কৰিব পাৰোঁ, মাধ্য নিৰ্ণয় কৰিব পাৰোঁ। এতিয়া পদ্ধতি হিচাপে যদি আমি চাওঁ, আমাৰ NCERT কিতাপত দিছে যে মাধ্য নিৰ্ণয় কৰাৰ প্ৰথম পদ্ধতি হৈছে আমাৰ প্ৰত্যক্ষ পদ্ধতি বা ডাইৰেক্ট মেথড। আর এই প্রত্যক্ষ পদ্ধতিতে আমি কি করা হয় যে ডাইরেক্ট সামেশন FI মানে বারংবারতা আর XI উলিওয়া হয়, সামেশন FI XI ডিভাইডেড বাই সামেশন FI। এটা হচ্ছে আমার কি প্রত্যক্ষ পদ্ধতি বা ডাইরেক্ট পদ্ধতি। যে মাধ্য নির্ণয় করার আমার কি পদ্ধতি, এক নম্বর পদ্ধতি হচ্ছে প্রত্যক্ষ পদ্ধতি। আর প্রত্যক্ষ পদ্ধতির মাধ্য এক্স বার ইকুয়াল আমার কি হয় সামেশন FI XI ডিভাইড বাই সামেশন FI। ঠিক আছে, 2 নম্বর যদি আমি চাও যে বিবেচিত পদ্ধতি, ইয়াতে একটা কথা মন করবলগীয়া যে আমার FI XI আর সামেশন FI যে এই পদ্ধতি থকা সত্ত্বেও আমাক এই 2 নম্বর 3 নম্বর পদ্ধতি কিয় লাগে, এইটো ব্লেক কোনো রুল নহয়। আমার এই কারণে এইটো আমার ক্যালকুলেশনখিনি আমার সৰু কৰাৰ ভাবে যাতে সোনকালে আমি ক্যালকুলেশন কৰিব পাৰোঁ, সেইকাৰণে আমাৰ এই বাকি দুটা পদ্ধতি ওলোৱা হৈছে। ঠিক আছে, ইয়াত কোনো সেপারেট কোনো রুল নহয়, সেম রুল। আমি যিকোনো এটা অঙ্ক প্রথমটোতো কৰিব পাৰি, দ্বিতীয়টোতো কৰিব পাৰি আৰু এই 3 নম্বৰটোতো কৰিব পাৰি। অর্থাৎ প্রত্যক্ষ পদ্ধতিত কৰিলে যি আনসার আহিব, বিবেচিত পদ্ধতিত কৰিলে সেম আনসার আহিব, আৰু ঢাপ বিচ্যুতি পদ্ধতিত কৰিলেও একে আনসার আহিব। কিন্তু ডিফারেন্স এইটোৱে যে প্রথম আমি কি কৰিম, আমি যেতিয়া আমি FI বাহিৰ কৰিম আৰু XI বাহিৰ কৰি চাম যে FI আৰু XI পূৰণ কৰোঁতে আমাৰ ইজি হৈ আছে নাই। যদি কঠিন লাগিছে, অলপ হৈছে যদি, তেতিয়া আমি কি কৰিম বিবেচনা কৰিম এটা XI ৰ পৰা যিকোনো এটা A ধৰি ল'ম মাজৰ পৰা। ঠিক আছে, যেটো মাজত থাকবে সেইটো, আৰু যদি দুটা মাজত থাকে ওপৰটো আমি ধৰি ল'ম A ধৰি ল'ম। আৰু A ধৰি ল'লে তেতিয়া আমি বিবেচিত মাধ্য ব্যৱহাৰ কৰি আমাৰ সূত্র কি হ'ব A প্লাস সামেশন FI DI ডিভাইড বাই সামেশন FI। ঠিক আছে, এইটো কৰোঁতেও যদি আমাৰ কি লাগি আছে FI DI কৰোঁতেও যদি অলপ ডাঙৰ হৈ আছে, আমি ইজিলি ক্যালকুলেশন কৰি পৰা নাই, তেতিয়া আমি নেক্সটত কি কৰিম ঢাপ বিচ্যুতি পদ্ধতি কৰিম। তেতিয়া আৰু এটা আমাৰ কি থাকিব এই শ্ৰেণী অন্তৰালৰ দৈৰ্ঘ্য যেটো আমাৰ হ'ব এই যেটো আছে সেইটোৰ আমি কি কৰি দিম ডিভাইড কৰি দিম, এইটো আমাৰ আহিব তেতিয়া ঢাপ বিচ্যুতি পদ্ধতি। আৰু এইটো কৰিলে আমাৰ সূত্র কি আহিব A প্লাস সামেশন FI UI আহিব তেতিয়া, আর ডিভাইডেড বাই সামেশন FI ইন্টু H, এইটো ফর্মুলাত কৰিম। এতিয়া আমি যদি এই ফর্মুলাখিনি ইউজ কৰি যদি আমি অঙ্ক কৰোঁ যে কেনেকৈ আমি অঙ্কবিলাক ফর্মুলাখিনি ইউজ কৰি আমি কৰিব পাৰোঁ। প্ৰথমতে যদি আমি এক্সাৰসাইজত চাওঁ, এক্সাৰসাইজ 14.1 যদি আমি চাওঁ যে 14.1 আমাৰ কি দিয়া আছে যে এদল ছাত্ৰই তেওঁলোকৰ পৰিৱেশ সজাগতা কাৰ্যসূচীৰ অংশ হিচাপে এটা অঞ্চলত 20টা ঘৰত থকা উদ্ভিদৰ তথ্যভিত্তিক অধ্যয়ন তলত দেখুওৱা তথ্যসমূহ সংগ্ৰহিত কৰিলে প্ৰতিটো ঘৰত থকা উদ্ভিদৰ মাধ্য উলিওৱা। আমাক কি উলিয়াব কৈছে, মাধ্য উলিয়াব লাগে। ঠিক আছে, আমাক মাধ্য উলিয়াব লাগে। ইয়াত আমাৰ দিয়া আছে উদ্ভিদৰ সংখ্যা 0 to 2 2 to 4 এনেকৈ দিয়া আছে, আৰু এইটো আমাৰ কি হ'ব শ্ৰেণী অন্তৰাল হ'ব এইটো। ঠিক আছে, আৰু ঘৰৰ সংখ্যা দিয়া আছে 0 to 2 1, তাৰপিছত 2 1 5 6 2 3, এইটো আমাৰ কি দিয়া আছে বাৰংবাৰতা বা FI। এইটো যদি আমি এটা টেবুলত যদি সজাই লওঁ, মাধ্যৰ কাৰণে কি কি আমাৰ টেবুল লাগিব, এনেকৈ যদি টেবুল এটা বনাই লওঁ যে আমি মাধ্য উলিয়াম, এনেকৈ টেবুল এটা যদি আমি বনাই লওঁ তেতিয়া কি হ'ব, এইটো আমি কি বনাইছোঁ টেবুল এটা বনাইছোঁ। প্ৰথমতে আমাৰ কি হ'ব শ্ৰেণী অন্তৰাল, আৰু শ্ৰেণী অন্তৰাল আমি কোশ্চিনৰ পৰা আমি কি কৰিম তুলিম। ঠিক আছে, তো আমাৰ কোশ্চিনত কি দিয়া আছে যে শ্ৰেণী অন্তৰাল আমাৰ কোশ্চিনত কি দিয়া আছে যে 0 to 2 2 to 4 তাৰপিছত 4 to 6 দিয়া আছে। গতিকে এইখিনি আমি
ইয়াত শ্ৰেণী অন্তৰালৰ ঠাইত এইখিনি আমি কি কৰিলাম ভৰাই ল'ম কোশ্চেনৰ পৰা চাই ঠিক আছে যে কি আমাৰ শ্ৰেণী অন্তৰাল প্ৰথমত কি হ'ব 0 2 2 2 2 কি হ'ব 4 তাৰপিছত 4 2 6 6 2 8 তাৰমানে 2 কে ডিফাৰেন্স আছে 8 2 10 হ'ব তাৰপিছত আমাৰ হ'ব 10 2 4 কি 12 10 to 12 তাৰপিছত 12 to 14 এইখিনি আমাৰ দিয়া আছে এই 14 লৈকে দিয়া আছে তেতিয়া শ্ৰেণী অন্তৰাল এইখিনি আমি পালো এই শ্ৰেণী অন্তৰালৰ অনুপাতত আমাৰ বাৰম্বাৰতা fi আমাক কি দিছে এইটো আমাৰ কি হ'ব fi ঠিক আছে fi আমাক কি দিছে সেইটো আমি লিখি লও কোশ্চেনৰ পৰা fi 0 ৰ পৰা 2 লৈকে কিমান আছে 1 আছে এইটো লিখি লও কোশ্চেনৰ পৰা তাৰপিছত কিমান দিয়া আছে 2 তাৰপিছত কিমান দিয়া আছে 1 তাৰপিছত কিমান দিছে 5 তাৰপিছত কি দিছে 6 তাৰপিছত কি দিছে 2 তাৰপিছত দিছে 3 ঠিক আছে এইখিনি আমি কি কৰিলো লিখি লৈছো এতিয়া তাৰ পিছৰ আমাৰ ঘৰটো কি হ'ব এইখিনি মনত ৰাখিব লাগিব যে তাৰ পিছৰ ঘৰ কি হ'ব আমাৰ শ্ৰেণী সূচক কি হ'ব শ্ৰেণী সূচক নিছে শ্ৰেণী সূচক এইটো হ'ব আমাৰ কি শ্ৰেণী সূচক আৰু শ্ৰেণী সূচকক xi ৰে বুজোৱা হয় হৈছে এতিয়া যদি আমি শ্ৰেণী সূচক চাও যে শ্ৰেণী সূচকটো আমাৰ নো কি হৈছে আমাৰ শ্ৰেণী সূচক হ'ব যে শ্ৰেণী সূচক আমাৰ ইয়াত দিয়া আছে যে শ্ৰেণী সূচক হ'ব শ্ৰেণী অন্তৰালৰ উচ্চ সীমা আৰু নিম্ন সীমা যে এইখিনি আমি কি কৰিম যোগ কৰি দিম যোগ কৰি 2 এৰে ভাগ কৰি যেটো পাম হেটো আমাৰ কি হ'ব শ্ৰেণী সূচক হ'ব ঠিক আছে এতিয়া ইয়াৰ এই কোশ্চেনত যদি আমি শ্ৰেণী সূচক বাহিৰ কৰো আমাৰ কি হ'ব যে আমাৰ শ্ৰেণী অন্তৰাল কি দিয়া আছে এই লাইনত 0 to 2 এই দুটো যোগ কৰি দিও 0 + 2 কি হ'ব আমাৰ 2 হ'ব আৰু 2 যদি 2 ৰে ভাগ কৰি দিও আমাৰ কি হ'ব 1 আমাৰ শ্ৰেণী সূচক কি হৈ আছে 1 হৈ আছে তাৰ পিছত 2 2 কিমান আমাৰ 4 এই দুটো যোগ কৰি দিও এইটো আমাৰ নিম্ন সীমা এইটো উচ্চ সীমা এই দুটো যদি আমি যোগ কৰি দিও 2 আৰু 4 যোগ কৰিলে কিমান হ'ব 6 6 ক 2 এৰে ভাগ কৰিলে কিমান হ'ব আমাৰ 3 হ'ব এটা দুটা যদি আমি পাইছো এটা ইয়াৰ মাজত গ্যাপ কি 2 গ্যাপ হৈ আছে 2 গতিকে 2 কে বঢ়াই দিলে হ'ব ইয়াত 4 আৰু 6 যোগ কৰিলে 10 হ'ব 10 10 এৰে ভাগ কৰিলে আমাৰ কিমান হ'ব 2 এৰে ভাগ কৰিলে 5 হ'ব মানে 2 কে ডিফারেন্স তাৰ পিছত হ'ব আমাৰ 7 তাৰ পিছত হ'ব আমাৰ কি 9 তাৰ পিছত হ'ব আমাৰ 11 তাৰ পিছত হ'ব আমাৰ কিমান 13 ঠিক আছে এনেকে আমি কি কৰিব লাগে শ্ৰেণী সূচক নিৰ্ণয় কৰিব লাগে এটো ইম্পৰ্টেন্ট কথা মনত ৰাখিব লাগিব যে আমাৰ শ্ৰেণী অন্তৰালটো দিয়া থাকিব কোশ্চেনত বাৰম্বাৰতাও দিয়া থাকিব এতে xi আমাক কি কেনেকে উলিয়াম শ্ৰেণী সূচক যে এই যে শ্ৰেণী অন্তৰাল যে আছে এই দুটাক উচ্চ নিম্ন সীমা আৰু উচ্চ সীমা যোগ কৰি দি 2 এৰে ভাগ কৰি দিম এইটো এই দুটো আকৌ যোগ কৰি ভাগ 2 এৰে ভাগ কৰি দিম এইটো হ'ব এই দুটো যোগ কৰি 2 এৰে ভাগ কৰি দিম এইটো এই দুটো যোগ কৰি 2 এৰে ভাগ কৰি এইটো এই দুটো যোগ কৰি 2 এৰে ভাগ কৰি এইটো এই দুটো যোগ কৰি 2 এৰে ভাগ কৰি এইটো আকৌ এই দুটো যোগ কৰি 2 এৰে ভাগ কৰিলে হ'ব আমাৰ এইটো ঠিক আছে এতিয়া শ্ৰেণী সূচক আমি পাইছো এতিয়া কথা হল যে আমি অঙ্কটো যে কৰিম আমাৰ যিকোনো তিনিটা পদ্ধতি যে আছিল আমাৰ এই তিনিটা পদ্ধতিৰ আমি কোনটো পদ্ধতি ইউজ কৰিম এতিয়া কোনে ক'ব যে fi আৰু xi ক'ব যে আমাৰ কোনটো পদ্ধতি সুইটেবল হ'ব এই অঙ্কটোৰ কাৰণে এতিয়া যদি fi আৰু xi যদি আমি চাও যে fi আৰু xi এর মান আমাক কি ইজিলি সৰু সৰু আছে দেন 1 1 গুণে 1 2 3 গুণে 6 1 5 গুণে 5 5 7 গুণে 35 এটা এই fi আৰু xi যদি আমি ইজিলি পূৰণ কৰিব পাৰিছো তেতিয়া আমি এই ডাইৰেক্ট পাৰ্থক্য পদ্ধতি আমি ব্যৱহাৰ কৰিম কিহৰ কাৰণে ব্যৱহাৰ কৰিম যে fi আৰু xi এর সাংখ্যিক মান সৰু সৰু হৈ আছে আমি পূৰণ ইজিলি কৰিব পাইছো তেতিয়া আমি কি কৰিম এই বাকি দুটা যে এই দুটা পদ্ধতি আমি ব্যৱহাৰ নকৰিম ঠিক আছে এই দুটা পদ্ধতি ব্যৱহাৰ নকৰিম কাৰণ কি আমাৰ fi xi এটোতে হৈ আছে ইজিলি আমি পূৰণ কৰিব পাৰিছো তেতিয়া আমি কি কৰিম পাৰ্থক্য পদ্ধতি ব্যৱহাৰ কৰিম আমি ইয়াত আমি কি লিখিম এতিয়া fi xi কৰিম ঠিক আছে fi xi যদি কৰো আমি fi হৈছে আমাৰ 1 xi হৈছে আমাৰ 1 1 * 1 কৰিলে আমাৰ কি হ'ব 1 এ হ'ব আকৌ 2 * 3 কৰিলে কি হ'ব আমাৰ 6 হ'ব 1 * 5 কৰিলে 5 5 * 7 কৰিলে 35 6 * 9 কৰিলে 54 6 নং 2 এটো কৰিলে
22 এইটো কৰিলে 39 আমাৰ হৈ আছে ঠিক আছে ইজিলি আমি পূৰণ কৰিব পাৰিলো এইখিনি হল এতিয়া আমাৰ কি কৰিম মাধ্য নিৰ্ণয় কৰিম ঠিক আছে এতিয়া কি কৰিব লাগিব সামেশন fi xi কৰিব লাগিব কি কৰিব লাগিব সামেশন fi xi কৰিব লাগিব আৰু এইফালে সামেশন fi কৰিব লাগিব সামেশন মানে যোগ কৰিব লাগিব এই দুটো আমাৰ কি কৰিব লাগিব যোগ কৰি বহাব লাগিব ঠিক আছে তে সামেশন fi কৰিলে আমাৰ কিমান হ'ব 20 হ'ব কাৰণ আমাৰ কোশ্চেনত এইটো দিয়াই আছে কোশ্চেনত ডাইৰেক্ট দিয়া আছে 20টা কিহৰ কথা কৈছে আমাৰ ইয়াত কৈ দিছে যে 20টা ঘৰৰ কথা কৈছে ঠিক আছে 20টা ঘৰৰ গতিকে এইটো আমাৰ কি হ'ব 20 হ'ব সামেশন fi আমাৰ কিমান হ'ব 20 হ'ব আৰু এইখিনি যদি আমি যোগ কৰো কিমান হ'ব 162 হ'ব আমাৰ কিমান হ'ব 162 সামেশন fi xi কৰিলে হ'ব আমাৰ 162 হৈছে এটা সামেশন fi পাইছো সামেশন fi xi পাইছো ঠিক আছে এটাকে প্রত্যক্ষ পদ্ধতি ব্যবহার করি কি হবে প্রত্যক্ষ পদ্ধতি ব্যবহার করি ঠিক আছে প্রত্যক্ষ পদ্ধতি ব্যবহার করি পাও তে প্রত্যক্ষ পদ্ধতি মতে আমি কি করে মাধ্য হইলাম থেকে মাধ্য x বার ইকুয়াল টু আমার কি হবে সূত্র আমার কি হইব সামেশন fi xi divided by summation fi the summation fi xi আমার কিমান হইছে 162 আৰু summation fi আমার কিমান হইছে 20 কি হইছে 20 এটা যদি আমি 2 এর ভাগ কৰি দিও 2 ইয়াত 8 বার যাব 1 বার যাব ঠিক আছে আৰু 2 ইয়াত কেবাৰ যাব 10 বার যাব 81 পয়েন্ট আমার কি আহিল 10 আহিল তলত 10 আহিছে মানে কি ভাগ কৰা ইজি হৈ যাব ঠিক আছে তলত কি আহিছে আমার 10 আহিছে তলত 10 আহিছে মানে কি আমার ভাগ কৰাটো একেবাৰে কি হৈ যাব ইজি হৈ যাব কাৰণ এক ঘৰ পিছত আমি দশমিক দিম হৈছে আমাৰ মাধ্য কি হল 8.1 আমাৰ কি হল মাধ্য ঠিক আছে গতিকে এনেকে আমি প্রত্যক্ষ পদ্ধতিত ইউজ কৰিব পাৰিম যদি fi আৰু xi যদি আমাৰ মানবিলাক সাংখ্যিকভাৱে সৰু সৰু হয় আৰু যদি এইবিলাক ডাঙৰ হয় তেতিয়া আমি কি কৰিম এইবিলাক যদি কি হয় ইয়াতকে আমাৰ যদি ডাঙৰ হয় তেতিয়া আমি কি কৰিম এই বিবেচিত পদ্ধতি ডাব বিচ্যুত পদ্ধতি এই দুটাত কি কৰিম আমি ব্যৱহাৰ কৰিম ঠিক আছে গতিকে আজিৰ ভিডিওত এইখিনিয়ে আৰু নেক্সট ভিডিওত আমি বিবেচিত পদ্ধতি আৰু ডাব বিচ্যুত পদ্ধতিত কেনেকৈ আমি মাধ্য উলিয়াব পাৰো নেক্সট ভিডিওত লৈ আহিম গতিকে আজিৰ কাৰণে ধন্যবাদ আৰু ভিডিওটো লাইক কমেন্ট আৰু শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ